নমস্কাৰ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। আহক, আজি মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ পাহিৰ বিয়া খৈ কেনেকৈনো বনাইছে, আহক চাওঁ। আখৈ বনাবলৈ কইনাৰ পেহী আইতাসকলে জুইৰ ওপৰত এখন ডাঙৰ কেৰাহী পাতি দিছে। তাত 2-3 মুঠি বৰা ধান দিছে। হেতা হিচাপে ব্যৱহাৰ কৰিছে এডাল দীঘল বাঁহৰ মাৰি। মাৰিডালৰ আগত খেৰ মেৰিয়াই লৈছে যাতে ধানখিনি লৰচৰ কৰিব পাৰি। আৰু ঢাকন হিচাপে ব্যৱহাৰ কৰিছে টকৌ পাত। আৰু সম্পূৰ্ণভাৱে আখৈখিনি ফুটি অহাত আইতাসকলে এটা গামলাত খেৰৰ সহায়ত আখৈখিনি নমাই থৈছে। আখৈ বনোৱা হোৱাৰ পিছত পেহী আইতাসকলে ফূৰ্তিতে অলপ নাচিলে বাগিলে। আৰু ভিডিঅ'টো চাই কেনে পালে বাৰু? যদি ভিডিঅ'টো চাই ভাল পালে মোক কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।